এনএফ রেলওয়ের এই প্রজেক্টটো তেওঁলোকর মেইনলি তেওঁলোকর প্রকল্পটো এনেকুৱা আছিলে যেটো আনইউজ ডাবা যেটো মানে কোনো কামৰ নহয় যেটো স্ক্র্যাপ ডাবা সেই স্ক্র্যাপ ডাবাত এটা কোচ রেস্টুরেন্ট তেওঁলোকে কৰিব বিচাৰিছিলে যেটো অলপ মানুহক মানে প্রিমিয়াম এটা হাইজেনিক খানার ব্যবস্থা করাটো তেওঁলোকর মূল উদ্দেশ্য আছিলে আৰু সেই পুৰণি ডাবা যেহেতু কোনো কামৰ নাই সেই পুৰণি ডাবাত যদি কিবা ইউজ হয় প্ৰপাৰলি ইউজ হয় আৰু ৰেভেনিউ জেনেৰেট হয় এমপ্লয়মেণ্ট জেনেৰেট হয় সেইটো মেইনলি তেওঁলোকৰ এটা ইণ্টেনশ্যন লৈ আগবাঢ়িছিলে আৰু আমি দেখিব পাইছোঁ এতিয়া বম্বে দিল্লী আপোনাৰ জবলপুৰ সকলোতে এনেকুৱা এটা প্ৰকল্প তেওঁলোকে হাতত লৈছে আৰু ইয়াৰ ইণ্টেৰিয়ৰ ডেকৰেটৰখিনি আমাৰ ইণ্টেৰিয়ৰ ডেকৰেটৰ গুৱাহাটীৰ আমাৰ ইয়াৰ থলুৱা ল'ৰা এজনে কৰিছে তেওঁ গোটেই বস্তুটো হেৰি কৰিছে আৰু আমি ইয়াত বিশেষকৈ আমাৰ অসমৰ যিটো কালচাৰ সেই কালচাৰটো প্ৰমোট কৰিবলৈ চেষ্টা কৰিছোঁ আমি ইয়াত এই লোকেল আমাৰ বাঁহৰ অলপ আমি ইউজ কৰিছোঁ ইয়াতে লোকেল বাঁহৰ আৰু নিয়াৰ ফিউচাৰত আমি অসমৰ বিভিন্ন মানে আমাৰ যিখিনি অসমৰ ইম্পৰ্টেণ্ট হেৰি হয় সেইখিনি আমি ইয়াতে শ্ব'কেছ কৰিম ইয়াতে আমি তিনিচুকীয়াৰে হয় খুব বেছি ভাল লাগিছে বহুত ভাল লাগিছে আৰু প্ৰথম মানে ৰেলৱে ডাবা তেনেকৈ দেখিছোঁ বহুত ভাল লাগিছে।